নমস্কাৰ প্ৰিয় উন্নয়নসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আহকালি জানি লওঁ সামুদ্ৰিক শাস্ত্ৰমতে কথাৰ প্ৰতি সহা ছোৱালী নাইবা সহাৰ ওপৰত ভিত্তি কৰি ছোৱালীবিলাক কেনেকুৱা হয় সেই বিষয়ে জানি লওঁ। হওক বৰ্তমান ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কথাই কথাই সহা বা ডাঙৰকৈ সহা ছোৱালীবোৰ অতি খোলা মনৰ হয়, অন্তৰৰ পৰা যথেষ্ট চাফা হয়। এওঁলোকৰ লগত আপুনি নিৰ্ভয়ে বন্ধুত্ব স্থাপন কৰিব পাৰে, কাৰণ এওঁলোক অতি বিশ্বাসী হয়, এওঁলোক সহনশীল তথা দয়ালু হয়, ব্যৱহাৰো এওঁলোকৰ বহুত ভাল হয়, কাকো নথকে এওঁলোকে। আনৰ কাৰণে নিজৰ সুখ ত্যাগ কৰিব পাৰে এওঁলোকে, বিশেষকৈ এওঁলোকে প্ৰিয়জন তথা জীৱনসংগীৰ বাবে সকলো ত্যাগ কৰিব পাৰে। আনহাতে যিয়ে মুখ বন্ধ কৰি হাঁহে, তেনে মহিলা নিজৰ কাম আদায় কৰাত পাৰ্গত হয়, সুযোগ সুবিধা লোৱাটো পাকৈত হয় তথা অহংকাৰীও হয় আৰু কাকো উপকাৰ নকৰে আৰু জীৱনসংগীকো এওঁলোকে ঠগিব পাৰে। বন্ধুসকল, আপোনালোকৰ প্ৰিয়জনৰ সাহিত্য কেনেকুৱা তলত কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।